ৰাজস্থানৰ ঝুনঝুনুৰ ফৌজি হৃদভূমিৰ বাবে এক গৌৰৱ আৰু ঐতিহাসিক মুহূৰ্তত কেপ্তেন সুপ্ৰিয়া চৌধুৰী আৰু লেফটেনেণ্ট বৰুণ সিং পুনিয়াই টেৰিটৰিয়েল আৰ্মীৰ বুৰঞ্জীত নিজৰ নাম খৰিত কৰি অঞ্চলটোৰ প্ৰথম দম্পত্তি আৰু দেশৰ বিৰল কেইজনমানৰ ভিতৰত ভাৰতৰ নাগৰিক সেনাবাহিনীত একেলগে সেৱা আগবঢ়োৱা প্ৰথম দম্পত্তি হিচাপে পৰিগণিত হৈছে তেওঁলোকৰ অসাধাৰণ যাত্ৰা প্ৰতিশ্ৰুতি স্থিতিস্থাপকতা আৰু দেশপ্ৰেমমূলক কৰ্তব্যৰ সৈতে পেহাদাৰী উৎকৃষ্টতাৰ নিৰৱ্ছিন্ন মিশ্ৰণৰ প্ৰতীক হিচাপে থিয় দিছে পেষা অনুসৰি অ' এন জি চিৰ বিষয়া আৰু পচন্দ অনুসৰি সৈনিক এই যুটীয়ে ভাৰতৰ শক্তি সুৰক্ষা সুৰক্ষিত কৰাৰ লগতে ৰাষ্ট্ৰীয় প্ৰতিৰক্ষাত প্ৰত্যক্ষভাৱে অৰিহণা যোগোৱা ৰাষ্ট্ৰীয় সেৱাৰ উত্তম মনোভাৱক প্ৰতিনিধিত্ব কৰে দোকান চি ক্ৰেক ডট কম কার্ড কেপ্টেন সুপ্রিয়া আর লেফটেনন্ট বরুণক টেরিটরিয়াল আর্মিত সেবা আগবা প্রথম দম্পত্তি ফেব্ৰুৱাৰী ফেব্রুয়ারি দুহাজার এক মন্তব্য কেপ্টেন সুপ্রিয়া আর লেফটেনন্ট বরুণ ভাগ বতৰা কৰা ৰাজস্থানৰ ঝুনঝুনুৰ ফৌজী হৃদভূমিৰ বাবে এক গৌৰৱ আৰু ঐতিহাসিক মুহূৰ্তত কেপ্তেইন সুপ্ৰিয়া চৌধুৰী আৰু লেফটেনেণ্ট বৰুণ সিং পুনিয়াই টেৰিটৰিয়েল আৰ্মীৰ বুৰঞ্জীত নিজৰ নাম খৰিত কৰি অঞ্চলটোৰ প্ৰথম দম্পতী আৰু দেশৰ বিৰল কেইজনমানৰ ভিতৰত ভাৰতৰ নাগৰিক সেনাবাহিনীত একেলগে সেৱা আগবঢ়োৱা প্ৰথম দম্পত্তি হিচাপে পৰিগণিত হৈছে তেওঁলোকৰ অসাধাৰণ যাত্ৰা প্ৰতিশ্ৰুতি স্থিতিস্থাপকতা আৰু দেশপ্ৰেমমূলক কৰ্তব্যৰ সৈতে পেষাদাৰী উৎকৃষ্টতাৰ নিৰৱ্ছিন্ন মিশ্ৰণৰ প্ৰতীক হিচাপে থিয় দিছে পেষা অনুসৰি অ' এন জি চিৰ বিষয়া আৰু পচন্দ অনুসৰি সৈনিক এই জুটিয়ে ভাৰতৰ শক্তি সুৰক্ষা সুৰক্ষিত কৰাৰ লগতে ৰাষ্ট্ৰীয় প্ৰতিৰক্ষাত প্ৰত্যক্ষভাৱে অৰিহণা যোগোৱা ৰাষ্ট্ৰীয় সেৱাৰ উত্তম মনোভাৱক প্ৰতিনিধিত্ব কৰে কেপ্তেন সুপ্ৰিয়া চৌধুৰী ৰসায়ন বিজ্ঞানৰ পণ্ডিতৰ পৰা টেৰিটৰিয়েল আৰ্মীৰ ট্ৰেইল ব্লেজাৰো লয় ইউনিফৰ্ম পৰিহিত সেৱাৰ মনোভাৱ গভীৰভাৱে চলি থকা ঝুনঝুনুত জন্মগ্ৰহণ কৰি ডাঙৰ দীঘল হোৱা কেপ্তেন সুপ্ৰিয়া চৌধুৰীয়ে শৈক্ষিক মেধা আৰু অটল দৃঢ়তাৰ মাজেৰে নিজৰ পথ খোদিত কৰিছিল ৰসায়ন বিজ্ঞানত স্নাতকোত্তৰ শিক্ষা সমাপ্ত কৰাৰ পাছত চি এছ আই আৰ জে আৰ এফ নেট পৰীক্ষাত সৰ্বভাৰতীয় স্থানত অসাধাৰণ ৰেংক লাভ কৰে তেওঁৰ শৈক্ষিক উৎকৃষ্টতাই তেওঁক পুনেৰ প্ৰতিষ্ঠিত ৰাষ্ট্ৰীয় ৰাসায়নিক পৰীক্ষাগাৰলৈ লৈ যায় য'ত তেওঁ পি এইচ ডি কৰিবলৈ আৰম্ভ কৰে গৱেষণাৰ ক্ষমতা আৰু বুদ্ধিক ভেটি চোকা কৰি আছিল ইয়াৰ পাছতে অলপ সময়ৰ ভিতৰতে তেওঁ অ' এন জি চি মুম্বাইত কাৰ্যকৰী অফিচাৰ হিচাপে যোগদান কৰে যদিও তেওঁৰ উচ্চাচা কৰ্পৰেট সফলতাৰ বাহিৰলৈ বিস্তৃত হৈ পৰে জন্মগত কৰ্তব্যবোধৰ পৰা অনুপ্ৰাণিত হৈ টেৰিটৰিয়েল আৰ্মীৰ বাবে আবেদন কৰি দুহেজাৰ সোতৰ চনৰ জুলাই মাহত দ্বিতীয়গৰাকী ভাৰতীয় মহিলা আৰু ৰাজস্থানৰ পৰা টেৰিটৰিয়েল আৰ্মী অফিচাৰ হিচাপে কমিশ্যন পোৱা প্ৰথমগৰাকী হৈ ইতিহাস ৰচনা কৰে তেওঁৰ কমিশনে কেৱল ব্যক্তিগত কৃতিত্বই নহয় টেৰিটৰিয়েল আৰ্মীৰ গাঁথনিত মহিলাৰ বাবে এক অগ্ৰগতি হিচাপে চিহ্নিত কৰিছিল ইয়াৰ পাছত দুহেজাৰ ওঠৰ চনৰ টেৰিটৰিয়েল আৰ্মী দিৱসৰ সময়ত ভাৰতৰ ৰাট্টপতি আৰু সেনাধ্যক্ষক লগ কৰা আৰু গণৰাজ্য দিৱসত পেৰেড কামাণ্ডাৰ হিচাপে অ' এন জি চিৰ প্লাটোনসমূহক কামাণ্ড কৰা ইত্যাদি উল্লেখযোগ্য মাইলৰ খুটিসমূহ অন্তৰ্ভুক্ত পৰম্পৰাগত সামৰিক পটভূমিৰ পৰা অহা নহ'লেও কেপ্তেন সুপ্ৰিয়াই কঠোৰ প্ৰশিক্ষণ ব্যৱস্থাটোক স্থিতিস্থাপকতাৰে আঁকোৱালি লৈছিল কেতিয়াও হাৰ নামানা এই মূল মন্ত্ৰ দ্বাৰা পৰিচালিত হৈ তাই কঠোৰ অনুশীলিত আৰু মানসিকভাৱে শক্তিশালী হৈ উঠিছিল তাই দৃঢ় বিশ্বাস যে সেনাই ব্যক্তিক নেতালৈ ৰূপান্তৰিত কৰে আৰু সামৰিক প্ৰশিক্ষণত সহ্য বা সফল হোৱাৰ ক্ষমতাৰ ওপৰত লিংগৰ কোনো প্ৰভাৱ নাই তাইৰ যাত্ৰাত উৎকৃষ্টতাৰ সন্ধান সাহস আৰু গতানুগতিকৰ বাহিৰলৈ জীৱন যাপনৰ দৃঢ়তা প্ৰতিফলিত হৈছে লেফটেনেণ্ট বৰুণ সিং পুনিয়া শৈশৱৰ এটা সপোন পুনৰ জগাই উঠা পত্নীৰ দৰে লেফটেনেণ্ট বৰুণ সিং পুনিয়াও সশস্ত্ৰ বাহিনীলৈ অৱদানৰ বাবে বিখ্যাত অঞ্চল ঝুনঝুনুৰে আছিল ৰসায়ন বিজ্ঞানত স্নাতকোত্তৰত হৰ্ণপদক বিজয়ী হৈ চি এছ আই আৰ জি আৰ এফ পৰীক্ষাত সৰ্বভাৰতীয় ৰেংক ছাব্বিছ লাভ কৰাৰ লগতে সন্মানীয় ডঃ শ্যামাপ্ৰসাদ মুখাৰ্জী ফেলশ্বিপৰ বাবে আহ্বান লাভ কৰে তেওঁৰ শৈক্ষিক যাত্ৰাই তেওঁক আই আই টি দেলহিলৈ লৈ যায় যিয়ে তেওঁক এজন বিশিষ্ট ৰাসায়নিক বিধ হোৱাৰ পথলৈ আগুৱাই নিছিল পৰৱৰ্তী সময়ত তেওঁ অ' এন জি চিত ৰাসায়নিক বিশেষজ্ঞ হিচাপে যোগদান কৰে আৰু পৰৱৰ্তী সময়ত ভাৰত চৰকাৰৰ ৰাসায়নিক আৰু সাৰ মন্ত্ৰণালয়ৰ ৰাসায়নিক আৰু পেট্'কেমিকেল বিভাগক উপ ঔদ্যোগিক উপদেষ্টা হিচাপে কাৰ্যনিৰ্বাহ কৰি দেশৰ ঔদ্যোগিক বিকাশত যথেষ্ট অৰিহণা যোগায় তথাপিও তেওঁৰ পেছাদাৰী সফলতাৰ তলত শৈশৱৰ এটা সপোনে ইউনিফৰ্ম পিন্ধি সেৱা আগবঢ়োৱাৰ সপোন নিৰৱেতৰি আছিল তেওঁলোকৰ কাহিনীয়ে ব্যক্তিগত মাইলৰ খুটিক অতিক্ৰম কৰে ই দেশপ্ৰেম অংশীদাৰিত্ব আৰু ঔদ্যৱসায়ৰ এটা আখ্যান যিয়ে অগণিত যুৱ আকাংক্ষীক গতানুগতিক কেৰিয়াৰৰ বাহিৰলৈ চিন্তা কৰিবলৈ অনুপ্ৰাণিত কৰে আৰু সেৱাক একাধিক মাত্ৰাত আঁকোৱালি লয় শৈলীকৰ হৃদয়ত তেওঁলোকৰ যাত্ৰাই গৌৰৱৰ এক নতুন অধ্যায় যোগ কৰে আৰু যেতিয়াই তেওঁলোকে লেব অফিচ আৰু জলোত্থানৰ সেউজীয়াত জাতিৰ সেৱা চলিত কৰি থাকে তেতিয়াই তেওঁলোকে ভাৰতক ডাঙৰ সপোন দেখিবলৈ উচ্চ লক্ষ্যলৈ আৰু অনবৰত প্ৰতিশ্ৰুতিৰে সেৱা আগবঢ়াবলৈ উলিয়াইছে